যে কইছিল আপোনালোক তিনটা কলি উলাইছে তারে এপাহ ফুলিছে সব ইমান ধুনিয়া কালারটো ইমান ধুনিয়া লাগিছে আর দুপাহ কাইলৈ মানে হয়ে যাব চাগে আজি বতৰটো চাওক ইমান ধুনীয়া বহুত ভাল লাগিছে আজি বতৰটো এনেকুৱা বতৰত খোজকাঢ়ি ভাল লাগে ৰ'দ নোলালে খোজকাঢ়ি ভাল নালাগে এয়া আয়ান আৰু মই আহি আছোঁ খুব ভাল লাগিছে আজি বতৰটো খোজকাঢ়ি অলপ অলপ গৰম লাগিছে আৰু আয়ান অলপ স্পীড হা ভাগৰ লাগি গৈছে একদম খোজকাঢ়ি আহি পেলাই ঘৰ পালোহি এতিয়া গৰম পানীৰ লগত নেমু ৰস আৰু হানি দি অলপমান খাই লওঁ তাৰপাছত গাটো ধুই চাহ খাম তাৰপাছত আৰু দিনটো কি কি কৰোঁ আপোনালোকক দেখাই যাম চাই থাকক মোৰ লগতে আপোনালোকেও আজি ভাবিলোঁ এখন কম্বল ধুওঁ গতিকে এখন মেচিনত দি দিছোঁ এইটো মই নতুনকৈ লৈছোঁ আগতে মোৰ ৱাশ্বিং মেচিন নাছিল এইটো মই নতুনকৈ লৈছোঁ এটা অটোমেটিক হয় এয়া কম্বলখন ধুই লওঁ তাৰপিছত আৰু কাপোৰ আছে ধুব লাগিব এতিয়া মই লৈছোঁ ৰুম চাফা কৰিবলৈ আয়ানে এয়া বেড টেবুলত বহি পেলাই পঢ়ি আছে চাওক ৰুমৰ অৱস্থা চাওক এতিয়াও একো কৰা নাই খোজকাঢ়ি আহি নাস্তা খালোঁ কালি পানী পিঠা খাই ভাল পালে আজি আকৌ বনাবলগীয়া হ'লে কাৰণে আয়ানৰ কাৰণে পানী পিঠা বনালোঁ তাৰপাছত এয়া চাওক গোটেই কাপোৰ দম হৈ আছে কালি ধোৱা এতিয়া কাপোৰবিলাক মই জাপি লওঁ আলনাৰ অৱস্থা এয়া ৰাতি হ'লেই মানে ৰুমৰ অৱস্থা নাইকিয়া হৈ যায় আপোনালোকে কোনোবাই মোক ৰুম টুৰ দিব দিছিলা যে অলপমান মোৰ ৰুমটোকে দেখাই দিছোঁ এইটোৱে আৰু মোৰ ৰুমটো সৰু বেছি ডাঙৰ নহয় তাকে অকণমান দেখাই দিছোঁ আৰু আপোনালোকক এয়া মই এতিয়া বনাব লৈছোঁ চুইট কৰ্ণ এইটো হ'ল একটো চুইট কৰ্ণ খাবলৈ বহুত ভাল লাগে এনেকুৱা পেকেটত থাকে এইটো গৰম পানী দি সিজাই ল'লে হ'ল আৰু লগত এইটো মছলা এড কৰি খালে হ'ল বহুত টেষ্টি হয় আপোনালোকেও আনি খাই চাব এইটো একটো চুইট কৰ্ণ ইমান টেষ্টি ব্ৰেকফাষ্টত এইটো খালে এনেও ভাল খাব লাগে আজি বনাম শিঙি মাছৰ সৈতে তিয়ঁহৰ খাৰ এয়া সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ তিয়ঁহ এয়া শিঙি মাছ কাটি লৈছোঁ লগতে এয়া পিঁয়াজ টুকুৰা টুকুৰা কৰি লৈছোঁ কেনেকৈ বনাম চাই থাকিব এয়া মোৰ কেৰাহীখন গৰম হৈ গ'ল তাত একেবাৰে সামান্য পৰিমাণ তেল দিম এয়া এইখিনিয়ে মই তেল দিছোঁ এতিয়া তেলখিনিয়ে অকণমান গৰম হৈ ল'বলৈ দিওঁ এয়া তেলখিনি গৰম হৈ গ'ল এতিয়া ইয়াত অলপমান দি লওঁ পাঁচফোৰণ তেতিয়া স্মেলটো বহুত ধুনীয়া হয় এয়া এতিয়া মই ইয়াত কাটি থোৱা পিঁয়াজখিনি দি দিম বেছি নহয় এইখিনি দিলেই হ'ব এতিয়া মই অকণমান লৰাই ল'ম পিঁয়াজখিনি অকণমান নৰসুৱা হ'বলৈ দিম এয়া পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া মই এয়া তিয়ঁহ আৰু মাছখিনি দি দিম ভালকৈ লৰাই ইয়াত দিম এয়া অলপমান নহৰু থেতালি লৈছোঁ এইখিনি মই এতিয়া ইয়াত দি দিম আৰু দিম সোৱাদ অনুযায়ী নিমখ অলপমান কম পৰিমাণৰ হালধি একেবাৰে সামান্য পৰিমাণৰ জিৰা আৰু অকণমান জলকীয়া গুড়ি এইখিনি দি মই এতিয়া অলপ সময় ভাজি লওঁ এয়া মছলাখিনি ভালদৰে মিহলি হৈ গৈছে এয়া এতিয়া ভালদৰে অলপমান ভজা হৈ গৈছে এতিয়া মই ইয়াত দিম এয়া এয়া হৈছে কলৰ খাৰ আমি ঘৰতে ভীমকলৰ বাকলি পুৰি পেলাই বনাইছিলোঁ এতিয়া তাৰ পৰা অলপমান খাৰ মই দি আৰু অকণমান সময় ভাজি লওঁ খাৰ দিছোঁ এয়া ৰঙা হৈ গৈছে হালধি দিছিলোঁ যে সেইকাৰণে কিছুমানে খাৰৰ তৰকাৰীত হালধি নিদিয়ে এয়া ধুনীয়া হৈছে
আছে এয়া এটা মই ইয়াত অলপমান পানী দি দিম এখিনি সিজিবৰ কাৰণে এতিয়া ইয়াত মই ঢাকনিখন মাৰি দিম এতিয়া এখিনি অলপমান সময় হ'বলৈ দিম এয়া এতিয়া মই ইয়াত এটা জলকীয়া এনেকৈ ভাঙিয়ে দি দিছোঁ এয়া মোৰ তৰকাৰী ৰেডি তিয়ঁহ আৰু শিঙি মাছৰ সৈতে খাৰ তৰকাৰী জিৰণি লৈ লওঁ ভাবিলোঁ আজি মোৰ ব্লগটো মই ইমানতে সামৰণি মাৰোঁ বুলি গতিকে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড প্লিজ প্ৰেছ দ্য বেল আইকন বাই বাই।